কুমাৰচোৱাৰ পৰা জামুগুৰিহাটত অনুষ্ঠিত হ'ব ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনা মহোৎসৱ। ঐতিহ্যমণ্ডিত এই বাৰেচহৰীয়া ভাওনা মহোৎসৱ উদযাপনৰ বাবে ইতিমধ্যে প্ৰস্তুতি জোৰদাৰ কৰিছে জামুগুৰিহাটবাসীয়ে। বাৰেচহৰীয়া ভাওনা মহোৎসৱৰ আজি স্থাপন কৰা হ'ব লাইখুটা। লাইখুটা স্থাপনৰ বাবে উখল মাখল হৈ পৰে জামুগুৰিহাট। এইদৰে বাঁহবাৰী সত্ৰৰ পৰা শোভাযাত্ৰা কৰি পকামুৰা পথাৰলৈ আনিছে লাইখুটা। লাইখুটা স্থাপনৰ বাবে পকামুৰা পথাৰত বিৰাজ কৰিছে এক অনন্য পৰিৱেশ, এক উৎসৱমুখৰ এক আধ্যাত্মিক পৰিৱেশে ইতিমধ্যে বিৰাজ কৰিছে পকামুৰা পথাৰত। আমি এইমতে দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ লাইখুটা স্থাপনৰ এই মুহূৰ্তৰ দৃশ্য। এক মাৰ্চৰ পৰা অনুষ্ঠিত হ'ব বাৰেচহৰীয়া ভাওনা মহোৎসৱ, আৰু এই মহোৎসৱত এইবাৰ অংশগ্ৰহণ কৰিব দেশৰ গৃহমন্ত্ৰী ৰাজনাথ সিঙেও। আৰু এই অনুষ্ঠানৰ আজিৰ এই অনুষ্ঠানক কেন্দ্ৰ কৰিও তাত এক উখল মাখল পৰিৱেশে ইতিমধ্যে বিৰাজ কৰিছে আজি পুৱাৰে পৰা। আমি দেখুৱাইছোঁ এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ। দাসদেউ এবাৰ সাধাৰণ সম্পাদকৰ পদ অলংকৃত কৰিছিল আৰু এবাৰ কাৰ্যকৰী সভাপতিৰ পদ অলংকৃত কৰিছিল। সেইজনাই জগত দাসদেউ, সকলোৰে স্বনামধন্য এগৰাকী শিক্ষক। তেখেতক আমি আমাৰ মাজত পাই গৌৰৱ অনুভৱ কৰিছোঁ আৰু তেখেতক এয়া সম্বৰ্ধনা আগবঢ়াইছে উদযাপন সমিতিৰ ভাৰপ্ৰাপ্ত কাৰ্যকৰী সভাপতি শ্ৰীযুত আনন্দ বৰাদেৱে। এখনি মুগাৰ গামোচা আৰু এখনি পাটৰ চেলেঙেৰে আমি আন এক কাৰ্য সম্পাদন কৰিম। জামুগুৰিবাসীৰ স্পন্দন দেশৰ সম্পদ, একক সম্পদ তথা অসমৰ একক সম্পদ এই বাৰেচহৰীয়া ভাওনা। এই বাৰেচহৰীয়া ভাওনা মহোৎসৱ আৰম্ভ হৈছে আৰু জামুগুৰিহাটৰ পকামুৰা পথাৰ এনেদৰে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। বিভিন্ন জাতি জনগোষ্ঠীৰ সহযোগত এনেদৰে জামুগুৰিহাটৰ পকামুৰা পথাৰত বাৰেচহৰীয়া ভাওনা মহোৎসৱৰ যি ধ্বজা স্থাপন, সেই ধ্বজা স্থাপনৰ কাৰ্যসূচী অনুষ্ঠিত হৈছে। আৰু এয়া ধ্বজা স্থাপনৰ বিশাল আয়োজন আৰু দেখিব গৈছে ভক্তপ্ৰাণ ৰাইজে, আমাৰ ভক্তপ্ৰাণ ৰাইজে
ধ্বজা স্থাপন ধ্বজা স্থাপনৰ কাৰ্যসূচী আৰম্ভ হৈছে। তেনেদৰে বাৰচৰীয়া ভাওনা মহোৎসৱ আজিৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হৈছে আৰু আজিৰ প্ৰথম দিনত ধ্বজা স্থাপনৰ কাৰ্যসূচী ধ্বজা স্থাপন কৰিব উদযাপন সমিতি বাৰচৰীয়া ভাওনা মহোৎসৱৰ উদযাপন সমিতিৰ সভাপতি তথা চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা আৰু লগতে ইয়াত কেইবাগৰাকীও জ্যেষ্ঠ উপস্থিত আছে। আৰু ইয়াত দেখিব পৰা গৈছে 21খন খোলা আছে, কেমেৰা পাৰ্চন পৰশে দেখুৱাইছে 21খন খোলা আছে আৰু এখন খোলাত 4-5খন গাঁৱৰ পৰা 10খন গাঁৱলৈকে ৰাইজ জড়িত হৈ পৰিছে, ভক্তপ্ৰাণ ৰাইজ জড়িত হৈছে। আৰু এয়া দেখিবলৈ কেমেৰা পাৰ্চন পৰশে দেখুৱাইছে ঐতিহ্যমণ্ডিত জামুগুৰি হাটৰ পকামৰা পথাৰৰ বাৰচৰীয়া ভাওনা মহোৎসৱৰ 220 বছৰৰ এই ধ্বজা কেনেদৰে স্থাপন হৈছে কেমেৰা পাৰ্চন পৰশে দেখুৱাইছে। বাৰচৰীয়া ভাওনা মহোৎসৱৰ এই ধ্বজা স্থাপন কৰিছে উদযাপন সমিতিৰ সভাপতি তথা চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা আৰু তেওঁ সহযোগ কৰিছে কেইবাগৰাকীও প্ৰতিষ্ঠাপক সভাপতিকে ধৰি কেইবাগৰাকীও জ্যেষ্ঠ নাগৰিকে। আৰু এনেধৰণে আজিৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হৈছে দেখিবলৈ পোৱা গৈছে, হৰিধ্বনিৰে মুখৰিত হৈ পৰিছে জামুগুৰিৰ হাটৰ পকামৰা পথাৰ, হৰিধ্বনিৰে মুখৰিত হৈ পৰিছে ভক্তপ্ৰাণ ৰাইজৰ হৰিধ্বনিৰে মুখৰিত হৈ পৰিছে জামুগুৰিৰ হাটৰ পকামৰা পথাৰ। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে জামুগুৰিৰ হাটৰ পকামৰা পথাৰত ধ্বজা যি বাৰচৰীয়া ভাওনা মহোৎসৱৰ এই ধৰ্মধ্বজা ইতিমধ্যে স্থাপন হৈছে। আৰু এয়া দেখুওৱা হৈছে পৰম্পৰাগতভাৱে হাতত হাত ধৰি কান্ধত কান্ধ মিলাই জামুগুৰিৰ হাটৰ প্ৰতিখন গাঁৱৰ ৰাইজ ইয়াত জড়িত হৈ পৰিছে। আৰু 21খন খোলাৰ জৰিয়তে প্ৰদৰ্শিত হ'ব মহাপুৰুষজনাৰ অমৰ সৃষ্টি ভাওনা। আৰু এই ভাওনা বাৰচৰীয়া ভাওনাৰ ধ্বজা স্থাপনৰ জৰিয়তে আনুষ্ঠানিকভাৱে বাৰচৰীয়া ভাওনা মহোৎসৱ আৰম্ভ হৈছে। আৰু বাৰচৰীয়া ভাওনা মহোৎসৱৰ এয়া প্ৰথম দিনৰ কাৰ্যসূচী, 4-দিনীয়া কাৰ্যসূচীৰে 1, 2, 3 আৰু 4 মাৰ্চত 4-দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ব বাৰচৰীয়া ভাওনা মহোৎসৱ। আৰু বাৰচৰীয়া ভাওনা মহোৎসৱত দেখিবলৈ পোৱা গৈছে পৰম্পৰাগতভাৱে বায়নসকলে এনেধৰণে পৰিভ্ৰমণ কৰিছে, কেমেৰা পাৰ্চন পৰশে দেখুৱাইছে পৰিভ্ৰমণ কৰিছে। এয়া গায়ন বায়নৰ ফুল আৰু তেওঁলোকৰ হৰিধ্বনিৰে মুখৰিত হৈ পৰিছে, শংখ ধ্বনিৰে মুখৰিত হৈ পকামৰা পথাৰৰ ঐতিহ্যমণ্ডিত পকামৰা পথাৰৰ এই দৃশ্য 220 বছৰীয়া এক গৌৰৱ। এই গৌৰৱ জামুগুৰিবাসী ৰাইজৰ স্পন্দন বাৰচৰীয়া ভাওনা, জামুগুৰিবাসীৰ লগতে সমগ্ৰ ৰাজ্য আৰু সমগ্ৰ দেশৰ একক সম্পদ এয়া বাৰচৰীয়া ভাওনা। বাৰচৰীয়া ভাওনাৰ এই আনুষ্ঠানিকভাৱে ধ্বজা স্থাপনৰ জৰিয়তে আৰম্ভ হৈছে। আৰু এতিয়া এই ধ্বজাৰ চাৰিওদিশে পকামৰা পথাৰৰ যি মূল মণ্ডপ, এটা পদুম ফুলৰ আৰ্হিত, সেই পদুম ফুলৰ আৰ্হিত নিৰ্মাণ হ'ব মূল মণ্ডপ। আৰু সেই পদুম ফুলৰ তলতে 21খন খোলাত অনুষ্ঠিত হ'ব বাৰচৰীয়া ভাওনা। 21খন খোলাত জামুগুৰিৰ হাটৰ প্ৰতিখন জামুগুৰিবাসী ৰাইজ জড়িত হৈ পৰিছে, সৰুৰ পৰা ডাঙৰলৈকে জীয়ৰী বোৱাৰী ডেকা বুঢ়া গাভৰু সকলো ইয়াত এনেধৰণে ধৰ্মপ্ৰাণ ৰাইজৰ ৰূপত অংশগ্ৰহণ কৰিছে। আৰু 21খন খোলাত প্ৰদৰ্শিত হ'ব বাৰচৰীয়া ভাওনা। আৰু 1খন খোলাত মই পুনৰবাৰ কৈছোঁ যে কান্ধত কান্ধ মিলাই হাতত হাত ধৰি 1খন খোলাত 4-5খন গাঁৱৰ ৰাইজে এনেদৰে ভাওনা মহোৎসৱত অংশগ্ৰহণ কৰিব। আৰু সঁচাকৈ এক অসমৰ বাবে সম্পদ, বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিত পৰিণত হৈছে, বিভিন্ন জাতি জনগোষ্ঠীৰ লোক ইয়াত উপস্থিত আছে। আৰু সমান্তৰালভাৱে ইয়াত আজি এই যি কাৰ্যসূচী, সেই কাৰ্যসূচী বৰ্ণাঢ্য কাৰ্যসূচী ধ্বজা স্থাপন, বাৰচৰীয়া ভাওনা মহোৎসৱৰ ধ্বজা স্থাপন অনুষ্ঠিত
হৈছে দেখিবলৈ পোৱা গৈছে। ইয়াত সকলো ৰাইজ, সকলো শ্ৰেণীৰ ৰাইজ, জাতি বৰ্ণ ধৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো ৰাইজে অংশগ্ৰহণ কৰিছে। ভক্তপ্ৰাণ ৰাইজৰ ইয়াত একত্ৰিত হৈছে আৰু এই ভক্তপ্ৰাণ ৰাইজে এনেদৰে দেখিবলৈ পোৱা গৈছে কান্ধত কান্ধ মিলাই, হাতত হাত ধৰি, হাতত হাত ধৰি তেওঁলোকে এনেধৰণৰে আজি যি বাৰচৰীয়া ভাওনা, সেই ভাওনা মহোৎসৱৰ যি ধ্বজা স্থাপন হৈছে মূল মণ্ডপ, এটা পদুম ফুলৰ আহিত মিলিত হ'ব এই মূল মণ্ডপতে। বা জামুগুৰিৰ হাতৰ বিভিন্ন জাতি জনগোষ্ঠী একেখন ধ্বজাৰ তলত মিলিত হৈছে। এয়া সমন্বয়ৰ বাৰ্তা, মহাপুৰুষজনৰ যি মহাপুৰুষজনাৰ যি সৃষ্টি সৃষ্টি কৰিছে। আৰু দেখিবলৈ পোৱা গৈছে উদযাপন সমিতিৰ সভাপতি আছে, মই পোনে পোনে জানিম জানিব বিচাৰিছোঁ, আচলতে জামুগুৰিবাসীৰ সম্পদ, দেশৰ সম্পদ, একক সম্পদ, গৌৰৱ জামুগুৰিবাসীবাসী, কি ক'ব? গুৰুজনাৰ সৃষ্টিৰ, অনন্য সৃষ্টিৰ এই বাৰচৰীয়া ভাওনা মহোৎসৱ ভাগ আজি 220 বছৰৰ আগতে এই জামুগুৰিত যিসকলে ইয়াত বাৰচৰীয়া ভাওনা মহোৎসৱ উদযাপন কৰিছিল আজি তেওঁলোকৰ পৰম্পৰা ৰক্ষা কৰি আমি আজি আনুষ্ঠানিকভাৱে ধ্বজা স্থাপন কৰিছোঁ যে সকলো ৰাইজৰ সহযোগত। আৰু এই ধ্বজা স্থাপনে আজি প্ৰমাণ কৰিছে অহা 1, 2, 3, 4 মাৰ্চত যি বাৰচৰীয়া ভাওনা মহোৎসৱ ভাগ উদযাপন হ'ব যে সৰ্বাংগ সুন্দৰকৈ আৰু আমি বিশ্বৰ দৰবাৰ পুনৰবাৰ গুৰুজনাৰ আদৰ্শক প্ৰতিষ্ঠিত কৰি আমি এখন সুস্থ, আমি এখন সুন্দৰ সমাজ গঢ়িবলৈ সক্ষম হ'ব পাৰিম, এই ইংগিত বাৰচৰীয়া ভাওনা মহোৎসৱৰ জৰিয়তে আমি দিবলৈ সক্ষম হ'ব পাৰিম। আপুনি এককভাৱে লাগি আছে, সমগ্ৰ জামুগুৰিবাসী ৰাখি লাগিছে, কিন্তু এই মুহূৰ্তত যিহেতু আপুনি ভাওনাৰ লগতো জড়িত, এই মুহূৰ্তত এটি ইয়াৰ এই গুৰুজনাৰ যি অমৰ সৃষ্টি সেই 21খন খোলাত অনুষ্ঠিত হ'ব। গুৰুজনাৰ অমৰ সৃষ্টিক 21খন খোলাত অনুষ্ঠিত হ'ব। আৰু এইবাৰ সুখৰ খবৰ এইটোৱেই যে আমাৰ আটাইকেইখন সমাজে, যে বৈদিক সমাজ, নাম ধৰ্ম সমাজ, শংকৰ সংঘকে ধৰি আমাৰ যি সমাজ আছে, কেইখন সমাজে ভাওনাত এবাৰ অংশ লৈছে আৰু 4খনৰ পৰা 10খন গাঁৱলৈকে 21খন খোলাত একেলগে ভাওনা তেওঁলোকে অনুষ্ঠিত কৰিব। আৰু এই ভাওনা মহোৎসৱক সফল কৰিবলৈ সকলোৱে ধ্বজাৰ তলত আজি সংকল্পবদ্ধ হৈ গুৰুজনাৰ অনন্য সৃষ্টিক বিশ্বৰ দৰবাৰ পুনৰবাৰ প্ৰতিষ্ঠিত কৰিবৰ কাৰণে আজি এই বিশাল মানুহৰ সহযোগ আমি ইয়াত পাবলৈ সক্ষম হৈছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ সম্প্ৰচাৰত সহযোগ কৰাৰ বাবে আৰু সুন্দৰ দৃশ্য দেখুৱাৰ বাবে আপোনাৰ।